নমস্কাৰ বন্ধু বান্ধৱীক স্বাগতম জনাইছোঁ এই চেনেলটোলৈ যদিহে আপোনালোক নতুন এই চেনেলটোক ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব আমি আজি কথা পাতিম ভোট জলকীয়া খেতিৰ বিষয়ে ভোট জলকীয়া খেতি যিহেতু আমাৰ অসমৰ জলবায়ুৰ যথেষ্ট উপযোগী খেতিৰ বাবে গতিকে ভোট জলকীয়া খেতি প্ৰথম যদিহে খুব কম জেগাত আপোনালোকে উৎপাদন কৰিব পাৰে ভিডিঅ' দেখুৱাৰ দৰে আপোনলোকে ধৰক বস্তাত খেতিটো কৰিব পাৰে প্ৰথম অৱস্থাত আপোনালোকে নদীৰ কাষৰ পলসুৱা মাটি আনি কোনো ধৰণৰ সাৰ প্ৰয়োগ নকৰাকৈ পুলিটো বজাৰৰ পৰা আনি জীয়াই ল'ব পাৰে তাৰ খুব কম দিনৰ পাছতে আপোনালোকে ঘৰতে পচন সাৰ হিচাপে পেলাই থোৱা শুকান গোবৰ ব্যৱহাৰ কৰিব পাৰে আৰু ছবিত দেখোৱাৰ দৰে আপোনালোকে দেখিছে কেনেধৰণে ইয়াত থোৱা হৈছে খুব প্ৰথম অৱস্থাত কম ঠাইতেই খেতিটো কৰিব পৰা যায় পুলিবোৰ ডাঙৰ হৈ অহাৰ লগে লগে যথেষ্ট ঠাইৰ প্ৰয়োজন হয় মই প্ৰথম অৱস্থা অৱস্থাত খেতি কৰাৰ কাৰণে অনুভৱ কৰা নাছিলোঁ কিন্তু লাহে লাহে গম পালোঁ যে প্ৰত্যেকজোপা খে গছৰ অন্তৰাল অন্তত এক মিটাৰ পৰ্যন্ত হ'ব লাগে যাতে ইজোপা সিজোপাৰ গাত লাগি যাব নোৱাৰে মই মোৰ এই খেতিত যিহেতু মই খুব ডাঠ হোৱাৰ কাৰণে যিমান উৎপাদন হ'ব লাগে হ'লে সিমান উৎপাদন কৰিবলৈ সক্ষম হোৱা নাছিলোঁ যদিহে মই অলপ হেৰেঙাকৈ ৰুলোহেঁতেন মই আৰু অলপ বেছি উৎপাদন কৰিবলৈ সক্ষম হ'লোঁ হয় মই বিগত বছৰত প্ৰায় এক কুইণ্টলৰ অধিক ভোট জলকীয়া পাবলৈ সক্ষম হৈছোঁ প্ৰায় ডেৰশজোপা গছত আপোনালোকে দেখিছে এনেধৰণে ভোট জলকীয়াবিলাক ডাঙৰ হৈ গৈছে যিহেতু আপোনালোকে দেখিছে মই প্ৰত্যেকজোপা ভোট জলকীয়া বস্তাত কৰিছিলোঁ গতিকে বস্তাত খুব সঘনাই পানী দিব লাগে আৰু বস্তাত থকা মাটিখিনিৰ গুণাগুণ ৰক্ষা হৈ থাকিবৰ কাৰণে মাজে মাজে সাৰ প্ৰয়োগ কৰি থাকিব লাগে যাতে উৎপাদন ক্ষমতাটো একেই হৈ থাকে আৰু ভোট জলকীয়া ছিঙাৰ দৃশ্য আপোনালোকে দেখিছে আগন্তুক দিনবোৰত আপোনালোকক মই ভোট জলকীয়া বিভিন্ন ধৰণৰ বেমাৰ আৰু তাৰ প্ৰতিকাৰৰ বিষয়ে ক'ম কেনেধৰণৰ সাৰ প্ৰয়োগ কৰি যাতে ভোট জলকীয়া জোপা বিভিন্ন ধৰণৰ বেমাৰৰ পৰা বচাই ৰাখিব পাৰি